যিহেতু আমি হাৰিলে আৰু বেছি শিকিবলৈ পাওঁ নিশ্চয় কিন্তু যিটো মই হপ লৈ যোৱা হৈছিলে যিটো সপোন লৈ যোৱা হৈছিলে সেইটো পূৰা কৰি আহিব নোৱাৰিলেও তাৰ বাবে মই যিহেতু বহুতেই দুখী কিন্তু সকলোখিনি বাদ দি যেতিয়া চাব যাওঁ আৰু যিহেতু একচেপ্ট কৰিব লাগিব সকলো বস্তুৱে একচেপ্ট কৰিব লাগিব আগবাঢ়িব লাগিব যিখিনি ভুল হ'ল তাৰ পৰা সদায় শিকিবৰ কাৰণে চেষ্টা কৰিম আৰু আগবাঢ়ি যাব কাৰণে চেষ্টা কৰিম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ এই মুহূৰ্তত ভাল লগা খবৰ এইটোৱেই যে আমাৰ নিউজ এইটিনৰ সন্মুখত আমাৰ চিনিয়ৰ কেমেৰাচাৰ অঞ্জন আৰু মোৰ লগত উপস্থিত আছে আমাৰ ধ্যানচান খেলৰত্ন বঁটা বিজয় আৰু লগতে দুবাৰৰ অলিম্পিয়ান লাভলীনা বৰগোহাঁই আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ ধন্যবাদ খুব ভাল লাগিছিলে আমি লীগ ৱানৰ লগত খেলখন চাইছিলোঁ আৰু আমি নৰৱে খেলখনত যিটো জুনিয়ৰ ৱৰ্ল্ড চেম্পিয়ন বক্সাৰৰ এগেঞ্চত আমি জিকিছিলোঁ এইবাৰৰ অলিম্পিকৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা এক্সপিৰিয়েঞ্চ ক'বলৈ গ'লেতো যিহেতু আমি হাৰিলে আৰু বেছি শিকিবলৈ পাওঁ নিশ্চয় কিন্তু যিটো মই হ'প লৈ যোৱা হৈছিলে যিটো সপোন লৈ যোৱা হৈছিলে সেইটো পূৰা কৰি আহিব নোৱাৰিলোঁ তাৰ বাবে মই যিহেতু বহুতেই দুখী কিন্তু সকলোখিনি বাদ দি যেতিয়া চাব যাওঁ আৰু যিহেতু একচেপ্ট কৰিব লাগিব সকলো বস্তুৱে একচেপ্ট কৰিব লাগিব আগবাঢ়িব লাগিব যিখিনি ভুল হ'ল তাৰ পৰা সদায় শিকিবৰ কাৰণে চেষ্টা কৰিম আৰু আগবাঢ়ি যাবৰ কাৰণে চেষ্টা কৰিম মই কৈছোঁ যে টকিঅ' অলিম্পিকত সফলতাৰ পিছত এইবাৰ আমি কালাৰ চেঞ্জ হ'ব বুলি ভাবিছিলোঁ আৰু এইবাৰ পেৰিছ অলিম্পিকত নৰৱেৰ এগেনষ্টত খুব ভাল হ'ল এই চীনৰ যিগৰাকী ৱৰ্ল্ড নাম্বাৰ ওৱান লীগ কিয়নৰ লগত কি ডিফাৰেঞ্চ আছিলে গেমৰ গেমৰ ডিফাৰেঞ্চ মই প্ৰথম ফাইটখনক লৈ পিনি বেছি অকণমান ভয়ত ভয় কৰিছিলোঁ কাৰণ ফাৰ্ষ্ট ফাইটখন অলপ মানে মেণ্টেলি আমি অলপ ষ্ট্ৰেছত থাকোঁ ফাৰ্ষ্ট ফাৰ্ট ফাইটখনত ছেকেণ্ডখনক লৈ মই বহুতেই বেছি কনফিডেণ্ট আছিলোঁ যিহেতু মই তাইৰ লগত খেলিছিলোঁ আৰু লাষ্ট যিখন ফাইট হৈছিলে মোৰ ভাল হৈছিলে বহুতেই বেছি ভাল হৈছিলে ত' সেইটো হিচাপত মই তেনেদৰে প্লেন কৰিছিলোঁ কিন্তু যেনেদৰে প্লেন কৰা হৈছিল তেনেদৰে লাষ্টলৈকে নহ'লগৈ ফাৰ্ষ্ট ছেকেণ্ড ৰাউণ্ডটো তো মানে ইকুয়েলনেস নাই আছিলে সেকেন্ড লাস্ট রাউন্ডত মই ভাবো সকে করবাত মু থাকি গল অলপ মই সকে দুটা পাঞ্চ বেশি খালো তার বাবে সকে গুটে ফাইটখন চেঞ্জ হল তো মই ভাবো হে হিমান হেনেকাই আছিলে টফ নিশ্চয় আছিলে বহুত টফ আসলে প্রথম খনও আসলে টফ সেকেন্ড খনও টফ চাগে সেই দিনটো মোৰ নাছিলে আৰু হয় যিমানখিনি আমি খবৰ ৰাখিছিলোঁ লীগ কিয়নে প্ৰায় পোন্ধৰখনমান চৈধ্যখনমান টুৰ্ণামেণ্ট খেলিছে কিন্তু লাভলীনা ইনজৰ্ডৰ কাৰণে বা কিয় মাত্ৰ এখন টুৰ্ণামেণ্ট খেলিব সম্ভৱ হৈছিলে সেইটো কাৰণে অলপ অসুবিধা হৈছিল নেকি মই ভাবোঁ নিশ্চয় সেইটো এটা ৰিজন হ'ব পাৰে কাৰণ আমাৰ যদি আমি কণ্টিনিউ কম্পিটিশ্যন খেলি থাকোঁ যোনটো কম্পিটিশ্যনৰ ষ্ট্ৰেছ হয় সেইটো অলপ মানে হেণ্ডেল কৰিব জনা হৈ যাওঁ কিন্তু মই লাষ্ট এছিয়ান গেমছ খেলাৰ পিছৰ পৰা মাত্ৰ এখন কম্পিটিশ্যন খেলিছিলোঁ সেইখনো কম্পিটিশ্যন নহয় সেইখন ৰাউণ্ড ৰবিন কম্পিটিশ্যন টাইপ আছিলে ট্ৰেইনিঙৰে এটা পাৰ্ট আছিলে সেইটো ত' সেই কম্পিটিশ্যনৰ চাগে মই ভাবোঁ এক্সপেৰিয়েঞ্চটো অকণমান কম আছিলে যিহেতু ইমান দিন বডিটো অলপ চক হৈ যায় মানে ইমান দিনৰ পিছত যেতিয়া কম্পিটিশ্যন খেলোঁ সৰু সৰু কম্পিটিশ্যন খেলিলে সেইটো এটা ভাল হয় হ'লেও অ'ভাৰ অল মোৰ প্ৰিপেৰেশ্যনটো ভালেই আছিলে আমি যিহেতু অলিম্পিকৰ পিছত প্ৰথম লগ পাইছোঁ অলিম্পিকৰ পেৰিছ অলিম্পিকৰ কথা পাতি আছোঁ নৰৱেৰ অপনিয়নগৰাকী যিহেতু য়াং আছিলে আৰু জুনিয়ৰ ৱৰ্ল্ড চেম্পিয়ন আছিলে গতিকে সেইখন খেলৰ কেনেকুৱা আছিলে প্ৰতিদ্বন্দ্বীগৰাকী আৰু এইগৰাকী লী কোৱেন ছিনিয়ৰ প্লেয়াৰ আছিলে ইয়াৰ আগতে চাৰিখন মেটচ খেলা হৈছে গতিকে দুয়োজনীৰ লগত ডিফাৰেঞ্চ কি আছিলে ডিফাৰেঞ্চ এইটোৱে আছিলে যে লী কোৱেন অলপ যিহেতু এক্সপেৰিয়েঞ্চ থকা বক্সাৰ হয় তেওঁ চিটুৱেশ্যনবোৰ হেণ্ডেল কৰিব জানে তেওঁ গেম চেঞ্জ কৰিব জানে কিন্তু যোনগৰাকী নৰৱে ছোৱালী আছিলে তেওঁ এটাই গেম আছিলে আৰু মই জানিছিলোঁ যিহেতু এনালাইজ কৰিছিলোঁ আৰু তেওঁ এক্সপেৰিয়েঞ্চ অকণমান কম আছিলে তাইতকৈ বেছি মোৰ এক্সপিৰিয়েঞ্চ আছিলে তো মই সেইটোৱে এটা বস্তু ভাবোঁ কিন্তু ফিজিকেলি ফিট মই ভাবোঁ নৰৱেগৰাকী বেছি আছিলে চাইনাতকৈ কিন্তু চাইনাৰ এক্সপিৰিয়েঞ্চ বেছি আছে মই দৰ্শকক জনাওঁ যে ধ্যানচান ভাৰতৰ খেল ৰত্ন বঁটা বিজয় লগতে পদ্মশ্ৰী বঁটা বিজয় লগতে অৰ্জুন বঁটা বিজয় আৰু দুবাৰকৈ অলিম্পিক খেলিছে দুবাৰকৈ অলিম্পিক খেলা প্ৰথমগৰাকী মহিলা আৰু ব্ৰঞ্জৰ পদকেৰে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছিলে গতিকে এইবাৰ পেৰিছ অলিম্পিকত আমি সকলোৱে জানো কি সুন্দৰকৈ আমি খেল চাই আছিলোঁ আমি ভাবিছিলোঁ যে এটা পদক আহিব কিন্তু লছখন এনেকৈ আছিলে যে লাভিন্য বৰগোহাঁই ৱৰ্ল্ড ৰেংকিং এইট আৰু লীগ কিয়নৰ এক গতিকে এইটেই ওৱানৰ লগত কোৱাৰ্টাৰ ফাইনেল খেলিব লাগে এইটো অলপ আমি আচলতে এখন ফাইনেল মেচ হোৱা হ'লে ভাল আছিলে গতিকে এইবাৰৰ যিটো অলিম্পিকত আমি বক্সিঙে সোধা হাতে আহিবলগীয়া হ'ল আৰু আমি গ'ল্ড মেডেলো নাপালোঁ পেৰিছ অলিম্পিকত সেই বিষয়ে প্ৰতিক্ৰিয়া কেনেধৰণৰ হ'ব অভাৰঅল আ গোটেই টিমটোৰ যদি পাৰফৰ্মেঞ্চ হোৱা হয় নিশ্চয় ভাল পাৰফৰ্মেঞ্চ নাই অহা এটাও মেডেল লৈ আহিব পৰা নাই আৰু প্ৰত্যেকবাৰে আমি চাওঁ যে ৱৰ্ল্ড চেম্পিয়নশ্বিপ হওক এছিয়ান গেমছ হওক যিবোৰ গেমছত হয় ডাঙৰ ডাঙৰ কম্পিটিশ্যনবোৰত আমাৰ বহুত মেডেল থাকে কিন্তু অলিম্পিকত গৈ মেডেল আনিব নোৱাৰে তো মই এটা ভাবোঁ যে এইটো এটা চাগে আমাৰ প্ৰিপেৰেশ্যনত এটা কমি থাকে যিহেতু আমাক যিদৰে আমাক কোচেছে শিকাই আমি তেনেদৰে কৰা হয় আমি নিজৰভাগে একো বেলেগ কৰিব নোৱাৰোঁ আমি নিজৰ এক্সট্ৰা এফাৰ্ট লগাব নোৱাৰোঁ কাৰণ কোচেছে যিখিনি কৰিব লগা থাকে সেইখিনিয়ে দিয়ে তো আমি সেনেদৰেই কৰিছিলোঁ আৰু লাষ্টলৈকে মই সেনেদৰেই কৰা হৈছিলে তো সেইটোৱে চাগে কিবা নহয় ক'ৰবাত চাগে কিবা কমি থাকে তাৰ ওপৰত যদি ৰিচাৰ্ছ কৰা হয় নিশ্চয় বিচাৰি পাব যদি আমাৰ এফৰ্ট কম থাকিলেহেঁতেন তেনেহ'লে এজন বা দুজন হাৰিলে হয় কিন্তু আমি ভাবোঁ প্লেয়াৰৰ সম্পূৰ্ণ এফৰ্ট আছিলে ক'ৰবাত নহয় ক'ৰবাত চাগে নিশ্চয় দিনৰো থাকে সেই কপালৰো থাকে সকলোখিনি কৰে আৰু চাগে প্ৰিপেৰেশ্যনতো আৰু হয় মই মনত পৰিছে কাৰণে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ডি জি পি ডাঙৰীয়াই এটা অনুৰোধ জনাইছোঁ যে আমাৰ আৰক্ষীৰ ডি এছ পি পদত হিমা দাস আছে লাভলীনা বৰগৈ আছে নয়নমণি শইকীয়া আছে কিন্তু লাভলীনাই দুবাৰকৈ অলিম্পিক খেলিছে মেডেল আনিছে গতিকে ডি জি পি ডাঙৰীয়া আপুনি পাৰিলে লাভলীনাক পদোন্নতি দিব লাগে কাৰণ মীৰাবাই চানুৱে কিন্তু পদোন্নতি লাভ কৰিছে ডি এছ পিৰ পৰা এডিচনেল এছ পি এছ পি হৈ গৈছে আপুনি ভাবিছেনে যে আপুনিও প্ৰমোচন হ'ব লাগে বুলি হয় যিহেতু পুলিচত অহাৰ পিছত সকলোৱে বিচাৰে পাৰ্মিশ্যন হোৱাটো কিন্তু যেতিয়া টাইম আহিব নিশ্চয় ছাৰহঁতে দিব চাগে তাৰ কাৰণে মই একো ৰিকুৱেষ্ট কৰা নাই নেক্সট টুৰ্ণামেণ্ট এতিয়ালৈকে একো শ্বেডল অহা নাই চাগে অলিম্পিক শেষ হোৱাৰ পিছতে শেষ হৈছেহে যিহেতু এতিয়া আৰম্ভ কৰিব আগত নতুনকৈ শ্বেডল ওলাব সেইটো হিচাপতে প্ৰিপেৰেশ্যন কৰা হ'ব ৱৰ্ল্ড চেম্পিয়নশ্বিপ নিশ্চয় আহিব যিহেতু আপুনি এনেকুৱা এগৰাকী প্লেয়াৰ যে অলিম্পিক খেলিছে কমনৱেলথ গেমছ আৰু এছিয়ান গেমছ গোটেইকেইটা ফৰ্মেটত খেলা হৈছে গতিকে নেক্সট এছিয়ান গেম ছাব্বিছত বা কমনৱেলথ কেনেকুৱা ধৰণৰ থাকিব লক্ষ্যটো লক্ষ্যটোতো প্ৰত্যেকজন প্লেয়াৰকে আপুনি সোধক সেই এটাই লক্ষ্যতে যায় যিহেতু গ'ল্ড মেডেল অনাৰ লক্ষ্যতে যায় বেলেগৰ বেলেগ বেলেগ মেডেলৰ কথা নকয়েই গ'ল্ডৰ কথাই কয় তো মোৰো সেনেকৈ প্ৰিপেৰেচন থাকিব আৰু নিশ্চয় সেনেদৰেই মই চেষ্টা কৰিম কিন্তু অলপ টাইম আছে যিহেতু দুই বছৰ আছে এছিয়ান গেমছ বা কমনৱেলথ গেমছৰ কাৰণেও তাৰ মাজত নিজক কেনেদৰে মই কেৰি কৰিব পাৰোঁ সেইটো মেটাৰ কৰিব থেংক ইউ এইখিনি সময় দিয়াৰ বাবে আমি লাভলীনা বৰগোহাঁই আমাৰ অসমৰ ভাৰতবৰ্ষৰ সম্পদ জাতিৰ গৌৰৱ আমি তেখেতক ধন্যবাদ জনাইছোঁ আৰু আমি আগতীয়াকৈ স্বাধীনতা দিৱসৰ তেখেতক শুভেচ্ছা জ্ঞাপন কৰিলোঁ তেখেতে সুন্দৰকৈ ক'লে যে তেখেতৰ লক্ষ্য লছ এঞ্জেলেছ নেক্সট অলিম্পিকৰ স্বৰ্ণ পদক বা কমনৱেলথ গেমছ আৰু এছিয়ান গেমছক লক্ষ্য হিচাপে আগবাঢ়িব এইবাৰ পদকৰ কালাৰটো চেঞ্জ নহ'ল বা এইবাৰ পদক নোপোৱাৰ কাৰণে অকণমান মনত দুখ আছে কিন্তু যিয়ে নহওক পৰৱৰ্তী সময়ৰ বাবে আমাৰ নিজত অসম নাৰ্ছৰ তৰফৰ পৰা আমি তেখেতক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ ধন্যবাদ